নমস্কার, অলসা ফার্মিং ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি বহুত দিনৰ মূৰত এটা ভিডিঅ' আপোনালোকৰ বাবে আগবঢ়াইছোঁ। আপোনালোকে দেখিবলৈ পাইছে আমি এখন উন্নতমানৰ জাৰ্চি গৰু ফাৰ্মত উপস্থিত আছোঁ। প্ৰথমে মোৰ চেনেললৈ ভিউৱাৰসকলক স্বাগতম জনাইছোঁ। বহুত দিনৰ মূৰত আপোনালোকৰ বাবে এতিয়া এটি ভিডিঅ' আগবঢ়াইছোঁ। ফাৰ্মখনৰ সবিশেষ দাদাৰ মুখেৰে আমি শুনি লওঁ। প্ৰথমে দাদা আপোনাৰ পৰিচয়টো দিব। নমস্কাৰ, হয়, মোৰ নাম শ্ৰী দুদু চলিহা। মই চুৰহানী গাঁৱৰ নিবাসী, জিলা লখিমপুৰ, হয়, বিহপুৰীয়া থানা, লালুক মৌজা। হয় হয়, আপুনি এই ফাৰ্মখনৰ লগত কিমান দিনৰ পৰা জড়িত? মোৰ ক'বলৈ গ'লে এই ফাৰ্মখনৰ লগত প্ৰায় 10 বছৰমানেই হৈছে আৰু। 10 বছৰ হৈছে। প্ৰথমে কেইজনী গৰুৰ পৰা আৰম্ভ কৰিছিলে আপুনি ফাৰ্মখন? মই প্ৰথম এজনী গৰুৰ পৰা ষ্টাৰ্ট কৰিছিলোঁ। হয়, এতিয়া বৰ্তমান এজনীৰ পৰা এতিয়া 5 জনী আৰু চেউৰী 2 জনী। হয়, সৰ্বমুঠ এতিয়া কেইজনী আছে? মোৰ 7 জনী আছে আৰু পোৱালি 2টা আছে। দুজনী জাৰ্চি আছে। আপুনি প্ৰথম এতিয়া আমাক আমি সোধোঁ আপোনাক যে প্ৰথম আপুনি গৰু আৰম্ভ কৰোঁতে এইচএফ জাতৰ গৰু আৰম্ভ কৰিছিলে নে জাৰ্চি জাতৰ গৰু? নাই, মই প্ৰথমতে আৰম্ভ কৰোঁতে থলুৱা কৰচ গৰুৰে আৰম্ভ কৰিছিলোঁ। কৰচৰ পৰাহে জাৰ্চিলৈ আহিছোঁ। কমাগত আহি পেলাই মই এয়া ইমানটো কৰিছোঁ আৰু। হয় হয় হয়, আপোনাৰ ফাৰ্মখনৰ দেখিছোঁ এতিয়া উন্নত হৈছে বহুত। আগতে গোহালি ধৰি লওক সিফালে দেখা পাইছিলোঁ আমি। অঁ, দেখিছিলা? হয় হয়, তেতিয়া অলপ মানে মোৰ গোহালিটো অলপ বেয়া আছিলে আৰু ভগা ছিগাও আছিলে। এতিয়া অকণমান তাহাঁতৰ পৰাই উন্নত কৰি কৰিছোঁ আৰু। হয় হয়, এতিয়া গোহালিটো দেখিছোঁ বহুত সুন্দৰ হৈছে, মাজতে ড্ৰেইন ৰাখিছে। অঁ হয়, ইমানখিনি আইডিয়া ধৰি লওক ক'ৰ পৰা পালে এইখিনি? মই এজন পশুকৰ্মীৰ দ্বাৰাই পাইছিলোঁ। তেখেতৰ দ্বাৰা হেৰি কৰিলোঁ আৰু, তাকে তেখেতৰ দ্বাৰা এইবিলাক মানে বুজা পৰা কৰি কৰা হ'ল আৰু। আপোনাৰতো এতিয়া যিখিনি দেখিছোঁ আমি গোটেইটো বিজ্ঞানসন্মত আছে, গোটেই যিখিনি মাজতে ধৰি লওক ড্ৰেইন দেখিছোঁ, হয় হয়, ধুনীয়াকৈ লগোৱা আছে। হয়, চাইডত খোৱাৰ ব্যৱস্থা আছে দুই চাইডে। হয় হয় হয়, গোটেইখিনি এইখিনি আইডিয়াখিনি আপুনি ধৰি লওক নিজৰ মতে কৈছে? হয় হয়, অলপ নিজেও আৰু 2-4জনৰ পৰা শিকিও দেখিও এনেকেই কৰিলোঁ আৰু। আপুনি ক'ৰবাত ট্ৰেইনিং কৰিছে নেকি? মই ট্ৰেইনিং এতিয়ালৈকে কৰা নাই, কিন্তু যি আৰু অকণমান নিজৰ জ্ঞানে কৰা হৈছে আৰু মোটামুটি। আপুনি এই এজনী যে ধৰি লওক এইটো এইচএফ জাত বুলি কয় নহয়? এইচএফ এইচএফ এই এইচএফ জাতৰ গাখীৰ প্ৰডাকশ্যন বেছি হয় নে জাৰ্চি জাতৰ প্ৰডাকশ্যন বেছি হয়? এতিয়া মোটামুটি জাৰ্চিতকৈ এইচএফৰ গাখীৰটো বেছি, জাৰ্চি তুলনামূলকভাৱে 2-4 লিটাৰ কম থাকে, কিন্তু জাৰ্চি গৰু বেমাৰ প্ৰতিৰক্ষা ক্ষমতা আৰু এইচএফ গৰু বেমাৰ প্ৰতিৰক্ষা ক্ষমতাতকৈ অলপ পাৰ্থক্য হয়। ধৰি লওক ইহঁতৰ বেমাৰ প্ৰতিৰক্ষা অলপ বেছি থাকে, এইচএফৰ বহুত বেমাৰ বহুত অলপ দেখা যায়। আপোনাৰ এই ফাৰ্মখনত মেষ্টাইটিছ তেনেকুৱা বেমাৰ হৈছে নেকি? এতিয়ালৈকে হোৱা নাই, এবাৰ হৈছিলে মানে পৰীক্ষা কৰিছিলে তেখেতৰ দ্বাৰা, তাৰপিছত মই ট্ৰিটমেণ্ট কৰিলোঁ, ভাল হ'ল। ধৰি লওক আপোনাৰ এজনী গৰু ধৰি লওক এয়াই কৰিছে? হয়, এয়া কৰা হিতত অহাৰ লক্ষণখিনি আপুনি নিজে জানেনে বা ধৰি লওক তেনেকৈ? অঁ তেওঁ মানে ফাৰ্মাৰসকলৰ কাৰণে হয় হয় হয়, কেতিয়া কেতিয়া গৰু হিতত আহে বা কেনেকুৱা লক্ষণ? গৰুৰ এটা পোৱালি দিয়াৰ পৰা 3 মাহমানৰ ভিতৰত হিতত আহে আহে বা কিছুমান 2 মাহৰ ভিতৰতো আহে বা 6 মাহৰ ভিতৰতো আহে। তেখেতক অলপ প্ৰতিজন ফাৰ্মাৰৰ মানে বিষয়টো হ'ল যে নিজে অকণমান গৰুজনীৰ ওপৰত চকু দিব লাগিব আৰু গৰুজনী ধৰক মানে তাই যিবিলাক চিমটম মানে জাৰ্চি নে এইচএফৰ? এইচএফৰ এতিয়া এই গৰুজনী আপোনাৰ হেৰি হয়, তাই কৰে মানে এনেকুৱা কেতিয়াবা ইহঁতৰ ঠাণ্ডা হিট আহে, চাইলেণ্ট হিটত থাকে। চাইলেণ্ট হিটত থাকিলে ফাৰ্মাৰসকলে মানে নতুন যিসকল ফাৰ্মাৰ তেখেতসকলে গম পোৱাত অকণমান কষ্ট হয় আৰু তাই কেতিয়াও নেহেমবেলিয়ে আৰু তাই মনে মনে ডিচাৰ্জ কৰে, তাই খাবলৈ মন নকৰে। আমি ধৰি লওক আমি কেনেকৈ গম পাম যে এজনী গৰু চিঞৰ নাই? আমি কেনেকৈ গম পাম যে এই হিটত আছে? এই হিটত থকাটো তাই খাবলৈ কম কৰিব আৰু প্ৰস্ৰাৱ ঘন ঘনকৈ কৰিব আৰু বগা ডিচাৰ্জ হৈ থাকিব
পিছাইডে এজনী দুৱাৰেদি তেতিয়াই গম পোৱা হ'ব আৰু তাই সময়টো মিলাবলৈ অকণমান টান হয় সময়টো অনুপাতটো মিলাবলৈ হ'লেই হ'ল বেলেগ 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 নিমিলিবও পাৰে নিমিলিবও পাৰে এনেই প্ৰথম ধৰি লওক ফাৰ্মখন আৰম্ভ কৰিছোঁ এই লক্ষণখিনি প্ৰথম নতুন মানুহজনৰ কাৰণে কেনেকুৱা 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 ধৰণৰ লক্ষণ দেখিলে গম পাব তেওঁ যে এয়াই কৰিব লাগে গৰুজনী গৰুজনীয়ে খুব জঁপিয়াই থাকিব আৰু তাই মানে অলপ মানে ডিচাৰ্জটো বেছিকৈ হোৱাৰ সময়তে কৰিলেই হ'ল আৰু যিখিনি গৰু হেম্বেলিয়াই থাকে ৰাতি ধৰক আজি এতিয়া সন্ধিয়া সময়ত দিওঁতে একো নাই ৰাতি 12টামান বজাত ধৰিব লাগিব টাইমটো পিছদিনাখন 12টা বজাৰ পিছত দিলেই গৰুজনী ইয়াৰ বাহিৰত এয়াই কৰিব লাগে মোটামুটি মই জনাত এতিয়া কিছুমান 6 ঘণ্টাৰ পিছতো হয় 12 ঘণ্টাৰ পিছতো হয় খেনুজনী গৰু 18 ঘণ্টাৰ পিছতো হয় মই গৰুজনী চাই হিতত থকা অনুপাতটো অনুসৰি মানে কৰোঁ আৰু এতিয়া এই চেউৰীজনী এতিয়া হিতত এতিয়া তাই 12 ঘণ্টাৰ পিছত কৰিব লাগিব তাই এতিয়া 12 ঘণ্টাৰ পিছত নকৰিলে তাইতো কনচেপ্ট নহ'ব প্ৰথমতে প্ৰথম হিততো বহুত বেছি থাকিব তাই তেতিয়া দিলে নহ'ব তেনেকুৱা আৰু মানে কথাটো আপোনাৰ গৰুজনী ধৰি লওক হিতত অহাৰ আগত পোৱালি হৈ জন্ম হৈ গ'ল হয় 1 মাহ হৈছে পোৱালি তাৰ ইনজেক্ট এয়াই কৰাৰ আগত কিবা সাৱধানতা ল'বলগীয়া কিবা থাকে নেকি পেলু দৰৱ খুৱাব লাগিব এয়া কৰাৰ আগতে পেলু দৰৱ লিভাৰ টনিক এইবিলাক কৰিব লাগিব তাইক মানে পৰ্যাপ্ত পৰিমাণে মিনাৰেল কেলছিয়াম এইবিলাক দিব লাগিব আপুনি ধৰি লওক এইবিলাক কাৰ পৰামৰ্শ মতে অনুসৰি কাম কৰে মই এজন মানে সফল সুৰক্ষা কৰ্মী বুলিয়ে ক'ব লাগিব আৰু তেখেতৰ দ্বাৰাই মানে অনুপ্ৰাণিত হৈ তেখেতকে মাতি মেলি কৰোঁ আৰু ডক্টৰ সময়মতে আহে পাই থাকে আহে আহে আপুনি এতিয়া ইয়াত FMD ভেকচিন কৰিছে নেকি FMD ভেকচিন এতিয়া কৰা নাই যোৱা বছৰ কৰিছিলোঁ ভেকচিনৰ ক্ষেত্ৰত কেনেকুৱা কেনেকুৱা সাৱধানতা বা কেতিয়া কেতিয়া কৰিব লাগে অলপ জনাব আপোনাৰ ঠাণ্ডা গৰমৰ যোৱা থকাৰ সময়ছোৱাত এনেকুৱাত কৰিব লাগে আকৌ বাৰিষা খৰালি অহাৰ সময়ৰ আগে আগে কৰিব লাগে ইয়াত অকল FMDয়ে ভেকচিন কৰেনে নে আৰু কিবা তেনেকৈ দিয়ে দুটা দিয়া হয় আৰু মোটামুটি তেখেতৰ দ্বাৰা অনুপ্ৰাণিত হৈ তেখেতে দিয়ে আৰু মই ইমান এটা নাজানো তেখেতে দিয়ে আৰু আহি আহি সময়মতে প্ৰতিষেধক তেখেতে মোক মানে দিছিলে এতিয়া মানে কি বুলি ক'ম এইটো মানে গাঁৱলীয়া ঔষধ হিচাপে দিছিলে আৰু মোটামুটি সেই বস্তুটো খানিয়ে ভাল হ'ল আৰু গাঁৱলীয়া মানে থলুৱা বনৌষধি বনৌষধিৰ দ্বাৰাই ঠিক হৈছে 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 বনৌষধিটোৱে ভাল আৰু চৰকাৰী যিবিলাক ফাৰ্মেচিত থকা ঔষধ হয় সেইবিলাকে ধৰক গৰুৰ অলপ মানে ক্ষতিকাৰকহে বিশেষ কৰে কৰে গাখীৰটো কমে এই বনৌষধিৰ দ্বাৰা গাখীৰটো নকমে গৰুজনীও সুস্থ থাকে আপুনি আমি ফাৰ্মখন দেখিলোঁ ভাল লাগিছে হয় হয় আপুনি এতিয়া এই যিখিনি পোৱালিখিনি দেখিলোঁ এইখিনি চেৰি পোৱালি আছে নহয় জানো হয় হয় নহয় নহয় দুটা চেউৰী আৰু দুটা দমৰা পোৱালিৰ যতন বুলিলে মোটামুটি তাহাঁতক মাকৰ গাখীৰটো পৰ্যাপ্ত পৰিমাণে দিব লাগে আৰু 3 মাহৰ পিছৰ পৰা গাখীৰটো কমাগত এৰুৱাব লাগে আৰু 3 মাহৰ পিছত পোৱালি গাখীৰটো লাহে লাহে কমাব লাগে কমাব লাগে এচএফ জাতৰ আৰু এইটো জাৰ্চি আপোনাৰ ধৰি লওক এই ফাৰ্মখন আমি চালোঁ হয় হয় এতিয়া আপোনাৰ টোটেল গাখীৰ প্ৰডাকশ্যন কিমান হয় মোৰ এতিয়া বৰ্তমান ড্ৰাই পিৰিয়ড বুলিয়ে ক'ব পাৰি এতিয়া দুজনী গৰুৰ পৰা মই মোটামুটি 30 লিটাৰ গাখীৰ পাই আছোঁ দুজনী গৰুৰ পৰা 30 লিটাৰ গাখীৰ দুজনী গাখীৰৰ বজাৰখন গাখীৰৰ মানদণ্ড গুণগতাৰ ওপৰত নিৰ্ভৰ কৰি বজাৰখন সুন্দৰেই ভালেই এতিয়ালৈকে কষ্ট পোৱা নাই বাৰু আৰু দুজনী গৰুৰ পৰা উপকৃতও হৈ আছোঁ গাভিনী গাভিনী এই বৰ্তমান জানুৱাৰী লাষ্ট প্ৰশেষমানলৈ জগিব তাইও সেই একেই আৰু তাই আৰু 2 মাহমানৰ ভিতৰত জগিব এজনী আপুনি গাখীৰখিনি প্ৰডাকশ্যন হৈ আছে 30 লিটাৰ সেই 30 লিটাৰ গাখীৰ কি ঘৰ এটা দিয়েগৈ নে ঘৰ পৰা নহয় মই ঘৰৰ পৰা গৈ পেলাই বিহপুৰীয়াত দিব লাগে হোটেলত দিব লাগে হোটেলত বৰ্তমান প্ৰতি কেজি চানাৰ দাম 350 টকাকৈ চলি আছে হয় হয় পাৰ লিটাৰ 50 টকা 52 টকামান পৰে
আপোনাৰ ধৰি লওক এতিয়া গাখীৰ অনুপাতে ফাৰ্মখন চলাত কোনো কষ্ট হোৱা নাই নাই হোৱা নাই আৰু ধৰি লওক আৰু যদি আপোনাৰ ত্ৰিছ লিটাৰ এতিয়া বৰ্তমান এতিয়া ত্ৰিছ লিটাৰ হৈ আছে ষাঠি লিটাৰ হ'লেও কোনো প্ৰব্লেম নাই প্ৰব্লেম নাই ক্ষেত্ৰত কোনো অসুবিধা নাই অসুবিধা নাই অসুবিধা নাই ধৰি লওক এতিয়া আপুনি আৰু আগলৈ বহাম বুলি ভাবিছে নেকি মনতে ভাবিছোঁ আৰু দুজনীমান ল'ম বুলি হয় তাকে যদি হয় পাৰোঁ তেতিয়া ল'ম আৰু নিবনুৱাসকলে মানে কি আৰু ভালকে দুজনী যদি গৰু পোহে তেওঁবিলাকে চলিব পাৰিব কোনো কষ্ট নোহোৱাকে চলিব পাৰিব আৰু যদি গাখীৰৰ মাৰ্কেটখন তেওঁবিলাকে ধৰিব পাৰে আৰু গাখীৰৰ গুণগত ওপৰত নিৰ্ভৰ কৰিব তাকে পাৰিব কোনো কষ্ট নাই ঘৰতে থাকি আৰু দুজনী গৰু পুহি আৰামত পৰিয়াল চলিব পাৰিব আপুনি ৰাতিপুৱা ধৰি লওক দানা দিলে কি দিয়া হয় খোৱাৰ ক্ষেত্ৰত মানে ক'বলৈ গ'লে ইয়াত মই তিনিবাৰ দানা দিওঁ তিনিবাৰ দিওঁ ৰাতিপুৱা দিওঁ দুপৰীয়া দিওঁ আৰু গধূলি দিওঁ গধূলি মানে সময় অনুযায়ী যাৰ যেনেকৈ মিলাব পাৰে তেনেকৈ দিলেই হ'ল খেৰ আৰু বিশেষত্ব মই খেৰেই ইউজ কৰোঁ মই ঘাঁহ অকণমান কৰিছোঁ আৰু অকণমান ঘাঁহ কৰিম বুলি ভাবিছোঁ তাকে ঘাঁহো দিব লাগে খেৰো দিব লাগে বেলেগ বেলেগ গাখীৰৰ অনুপাতে দানা দিব লাগিব পাৰ গাখীৰ লিটাৰত আধা কেজিকে দানা দিব লাগে ধৰি লওক দহ লিটাৰ গাখীৰ দিলে পাঁচ কেজি দানা দিব লাগে দিব লাগে দিব লাগে ঘাঁহ খেতিৰ ফালে আগবাঢ়ো আমি আপোনাৰ ঘাঁহ খেতিখিনি চালোঁ হয় আপুনি এতিয়া ধৰি লওক এইটো কি কি জাতৰ ঘাঁহ হয় এইটো নেপিয়া জাতৰ ঘাঁহ হাইব্ৰিড নেপিয়াৰ হয় এই ইয়াৰ গাঁঠিটো ৰুব লাগে গাঁঠিটো ৰুলে ইয়াৰ গাঁঠিটোৰ পৰা পুলি হয় আৰু ইয়াক প্ৰায় সত্তৰ দিনমান লাগে এজোপা ঘাঁহ হ'বলৈ সত্তৰ দিন কিমান দিনৰ মূৰে মূৰে কাটিব পাৰি এইটো ঘাঁহ প্ৰথম তোমাৰ সত্তৰ দিনৰ পিছত প্ৰতি মাহে মাহে কাটিব পৰা হয় মাহে মাহে কাটিব পৰা আৰু অকণমান এইফালে আছে আৰু এইফালে অকণমান নেমু খেতিও আছে আৰু সমন্বয় হিচাপে কৰিছোঁ আৰু মানে মোটামুটি মোৰ হাঁহ আছে ছাগলী আছে নেমু প্ৰায় এবিঘা মাটি আছে আপোনাৰ গোটেই কৃষি ফাৰ্মখন আমি চালোঁ ভাল লাগিলে সমন্বয় কৃষি ফাৰ্ম বুলিয়ে ক'ব লাগিব যিহেতু আপুনি গোটেইখিনি বস্তু সামৰি ফাৰ্মখন চলাই আছে আপোনালৈ বহুত বহুত ধন্যবাদ আমাক ইমানখিনি সময় দিয়াৰ কাৰণে আৰু আপোনালোকলৈও অশেষ ধন্যবাদ আপোনালোক আহিলে ইমান দূৰ কষ্ট কৰিলে আৰু আপোনালোকৰ চেনেলটো মানে উন্নতি কামনা কৰিলোঁ লাইক শ্বেয়াৰ কৰক সকলোৱে আৰু মোৰ ফাৰ্মখন চাই যাতে আৰু দুজন উপকৃত হয় আপোনালোকৰো ভাল হয় নাম হয় তাকে আপোনালোক আহিব আৰু সকলোকে ধন্যবাদ জনাই লাইক আৰু শ্বেয়াৰ কৰিবলৈ আহ্বান জনাইছোঁ আৰু ধন্যবাদ